বঙাইগাঁও জিলাৰ চি কে মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন কেন্দ্ৰৰ শৌচালয়ৰ 32 ফাইল 3 পাত আৰু দমকল চুৰি। চুৰি হোৱা সামগ্ৰীবোৰ 50 সদস্য ৰাছিদুল ইছলামৰ ঘৰত পোৱা যায়। সমগ্ৰ দেশজুৰি ত্ৰাসৰ সৃষ্টি কৰা কৰোণা মহামাৰীৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে ওতঃপ্ৰোত যুঁজ দিয়া পৰিলক্ষিত হৈছে। কোটি কোটি টকা ব্যয় কৰি কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰিছে চৰকাৰে, কিন্তু তাৰ মাজতে বঙাইগাঁও জিলাৰ চাকলা চি কে মহাবিদ্যালয়ত ঘটিল এক অঘটন। চি কে মহাবিদ্যালয়ত চৰকাৰে স্থাপন কৰিছে কোৱাৰেণ্টাইন কেন্দ্ৰ, কিন্তু 27 তাৰিখ ৰাতি কেন্দ্ৰটোৰ শৌচালয়ৰ 32 ফাইল 3 পাতৰ লগতে দমকল আৰু লগতে আন কিছুমান সামগ্ৰী নোহোৱা হয়। পুৱাতে খবৰ পাই স্থানীয় কেইজনমান যুৱকে জানিব পাৰি ঘটনা সম্পৰ্কে মহাবিদ্যালয়ৰ অধ্যক্ষক অৱগত কৰে। পিছত অধ্যক্ষই কোনো ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই। দেখাই পাইছে ইয়াতে 5টামান লেট্ৰিন আছিল, 35 ফাইল 3 আছিল আৰু 2টা টিউবৱেল আছিল। এই টিউবৱেল 2টা হঠাৎকৈ মানে কালি নাইকিয়া হৈছে। নাইকিয়া হোৱাৰ পিছত আমি আমি নাজানো প্ৰথমতে এই কলেজৰ এজন ল'ৰা, এই মকিবুল হোসেন নাম, ফৰ্থ গ্ৰেডত কাম কৰে, তেখেতে জনাইছে যে এনে এনে বস্তুকেইটা হেৰাই গৈছে। তো তাৰপিছত এইটো প্ৰিন্সিপালে জানিছে, প্ৰিন্সিপালে জনাৰ পিছত প্ৰিন্সিপালে তদন্ত লৈছে যে এই বস্তুকেইটা কোনে লৈছে। তো লাষ্টত খবৰা খবৰি কৰি লাষ্টত প্ৰিন্সিপালে গম পালে যে ৱাৰ্ড মেম্বাৰ ৰাছিদুল, নাম্বাৰ পৰা চাকলা জিবিৰ চাকলা গাঁৱৰ পাৰ্টটো, এই ৰাছিদুল মেম্বাৰে এইবিলাক খুলি ঘৰত লৈ গৈছে, কাকো নজনা কৰি নিছে। হয়, নজনা কৰি লৈছে। সি কৈছে যে পঞ্চায়ত ছেক্ৰেটাৰী আমাক অৰ্ডাৰ দিছে যে এই বস্তুকেইটা আমি খুলি লৈ। ছেক্ৰেটাৰী কি কৈছে? নাই, ছেক্ৰেটাৰী প্ৰিন্সিপালে ফোন কৰিছিল, পিছত ছেক্ৰেটাৰীয়ে কৈছে নাই আমিতো অৰ্ডাৰ দিয়া নাই, এইটো চৰকাৰী কোনো অৰ্ডাৰ অহা নাই, তে ৰাছিদুলে নিজে ইচ্ছাকৃতভাৱে খুলি লৈ গৈছে। তো খুলি লৈছে মানে কি, এইটো চুৰ কৰি লৈছে, ৰাতিৰ অন্ধকাৰত চুৰ কৰি লৈছে। কি কৈছে প্ৰিন্সিপালে? নাই, প্ৰিন্সিপালক আমি কলেজ কৰ্তৃপক্ষ হিচাপে আমি তেখেতক জনাইছোঁ যে আপুনি ছাৰ প্ৰিন্সিপাল, তে এনে এনে কোৱাৰেণ্টাইন চেণ্টাৰৰ বহুত ডাঙৰ বস্তু হয় এটা, তে এই বস্তুবিলাক যে এজনে চুৰ কৰি লৈ যাব মেম্বাৰ এটাই, তে আমি প্ৰিন্সিপালক অৱগত কৰাৰ পিছত প্ৰিন্সিপালে ক'লে যে এইটো আমাৰ মেনেজিং বডি আছে, তেখেতৰ লগত বহিব লাগিব। তাৰপিছত ক'লে যে এইটো আমি গাঁৱত বহি মিলা মিলি কৰি দিম যদি বস্তুকেইটা ঘূৰাই দিম। তে এনেকৈয়ে প্ৰিন্সিপাল ছাৰে কৈ দিলে, হাঁ মিলা মিলি একো হোৱা নাই, বস্তুকেইটা ঘূৰাই লৈ আহিছে। এইটো আমি ৰাইজে ধৰিছোঁ। ঘটনা সম্পৰ্কে ককিলা আৰক্ষীক অৱগত কৰে স্থানীয় যুৱকসকলে। মহাবিদ্যালয়খনৰ অধ্যক্ষ শ্বহীদুল ইছলামৰ গাফিলতিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱা বুলি কয় স্থানীয় ৰাইজে। অৱশ্যে সাংবাদিক আৰু স্থানীয় লোকৰ হেঁচাত মহাবিদ্যালয়ৰ অধ্যক্ষৰ লগত গোপনে বহি সামগ্ৰীসমূহ মহাবিদ্যালয়তে থৈ যায়। কেয়াৰ চেণ্টাৰত যে লেট্ৰিন আছিল, 4টা 5টা লেট্ৰিন আছিল, তাৰে 35 পাৰ 3 আৰু 2টা আপোনাৰ দমকল দমকল পোৱাতে হেৰাই গৈছে। হেৰাই গৈছে পিছত আৰু খবৰ পালোঁ যে আমাৰ ইয়াৰ মেম্বৰ ৰাছিদুল ইছলাম, সেয়া আহি বোলে চুৰ কৰি লৈ গৈছে। তাৰপিছত পুলিচে কৈছে যে হেৰি এটা ইজাহাৰ দিব লাগে। কোৱাৰেণ্টাইন চেণ্টাৰত কি হৈছিল মানে কি, এই লেট্ৰিনকেইটাতো দেখাই পাইছে, ইয়াতে 5টামান লেট্ৰিন আছিল। ঘটনাস্থলীত সাংবাদিক উপস্থিত হোৱাত চুৰজনৰ পক্ষলৈ চাকলাৰ এজন চৰকাৰী শিক্ষকে ফোনযোগে সাংবাদিকক বাতৰি প্ৰকাশ কৰিলে পৰিণাম বেয়া হ'ব বুলি জনায়। এজন শিক্ষকে এনে এজন মানুহৰ পক্ষ লোৱাত বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে চাকলাবাসীৰ মাজত। নিউজ ডেস্ক ৰিপৰ্ট, জিঅ' নিউজ।